Hello and welcome to lecture 8 of the environment for APSC Prelims Crash Course. আজি আমি নতুন এটা টপিক লৈ আপোনালোকৰ সৈতে আহি আছো অলৰেডি আমি বহুখিনি লেকচাৰ কমপ্লিট কৰিলো আসাম জিওগ্ৰাফি এটা লেকচাৰ বৰ্তমান আই থিংক 2-3k ভিউজ হৈ গল ঠিক আছে তাত গৈ চাব পাৰে ঠিক আছে সো লেটস স্টার্ট তো আজি আমি ডিসকাস কৰিম চ্যাপ্টাৰ 5 অফ দি এনভায়রনমেন্ট দ্যাট ইজ আপোনাৰ ওয়াইল্ড লাইফ কনজারভেশন তো ওয়াইল্ড লাইফ কি হয় যেখিনি আমাৰ এনিমেলস হয় আপোনাৰ প্লান্ট হয় মেইনলি আপোনাৰ জঙ্গলত পোৱা যায় ঠিক আছে সেইখিনি কি বুলি কোৱা হয় ওয়াইল্ড লাইফ বুলি কোৱা হয় তো এই যেটো ওয়াইল্ড লাইফ কনজারভেশন বা বায়োডাইভার্সিটি কনজারভেশন এটো মেইনলি দুটা ধৰণে কৰিব পাৰো অলৰেডি আমি প্ৰিভিয়াস লেকচাৰত ডিসকাস কৰিছিলো এটা হল আপোনাৰ ইন সিটু আৰু এটা হল এক্স সিটু এবাৰ আপোনাৰ এপিএসসি মেইনছত কোৱেশ্চন আহিছিল ইন সিটু আৰু এক্স সিটু কনজারভেশন কি হয় কোনটো বেছি আপোনাৰ মতে বেস্ট হয় ঠিক আছে তো ইন সিটু কি হয় আপোনাৰ ইন সিটু আৰু এটা হল আপোনাৰ এক্স সিটু ঠিক আছে তো ইন সিটু আৰু এক্স সিটুৰ মাজত ডিফাৰেন্সটো কি ঠিক আছে তো ধৰি লোৱা মই এটা এক্সাম্পল দিও আপোনাৰ এটো হল ইন্ডিয়াৰ ম্যাপ ঠিক আছে এটো হল আপোনাৰ ইন্ডিয়াৰ ম্যাপ তো এটা সময়ত কোৱা হয় বা আমি যিবিলাক সাইন্টিফিক এভিডেন্স আছে এই এভিডেন্সৰ পৰা গম পাও যে আপোনাৰ যেটো ওৱান হৰ্ন ৰাইনো যদি এই ওৱান হৰ্ন ৰাইনোৰ এক্সাম্পল তো পাঞ্জাবৰ পৰা একদম আপোনাৰ অসমলৈকে কি আছিল ওৱান হৰ্ন ৰাইনো এটা সময়ত আছিল তো আপোনালোকে যদি হিষ্ট্ৰি পঢ়িছে তেতিয়া গম পাব যেতিয়া আপোনাৰ বেদিক পেজ পিৰিয়ড তেতিয়া মেইনলি সেটেলমেন্টটো কত আছিল ইয়াত আছিল ইন্দাস ৰিভাৰৰ আশে পাশে আৰু লেটাৰ বেদিকত কি হল ইহত গংগা বেলিৰ ফালে মুভমেন্ট কৰিলে আৰু গংগা বেলিৰ ফালে যিহত যেতিয়া মুভমেন্ট কৰিলে এটা ডিসকভাৰী হল দ্যাট ইজ আইৰন লোহা ডিসকভাৰী হল আৰু সেই কাৰণে কিহতে কি কৰিলে আইৰনেৰে আপোনাৰ দাৰ হাতিয়াৰ দা এইবিলাক বনাই কৰিলে ফৰেষ্ট একদম কাটি পেলালে ঠিক আছে কিহৰ কাৰণে কাটিলে ফৰেষ্ট এগ্ৰিকালচাৰ সেটেলমেন্টৰ কাৰণে আৰু এই যিবিলাক ইয়াত ফৰেষ্ট আছিল আপোনাৰ মেইনলি গছগছনি আছিল তাতে কি আছিল এই এনিমেলছবোৰ আছিল তো লাহে লাহে এইবিলাক কি হৰিলে যেতিয়া কাটা স্টার্ট হল তেতিয়া যত যত ফৰেষ্ট বাসি আছিল তাত তাত কি হল আপোনাৰ এই এনিমেলবোৰ গলে ঠিক আছে এনেকুৱা কাটি কটা ট্ৰেন্ডটো আছিল মানে পপুলেশন বাঢ়ি থাকে আপোনালোকে কি হয় ফৰেষ্টটো ক্লিয়াৰ কৰি দিয়ে তো ব্ৰিটিছাৰ্ছ যেতিয়া আহিল তো ব্ৰিটিছাৰ্ছ কল অলপ ইন্টেলেকচুয়াল আছিল তো হিয়তে ভাবিলে যে এনেকুৱা যদি আমি কৰো তেতিয়া হলে আৰু এনিমেল গুলা বস্তু ওয়াৰ্ল্ডৰ পৰা খতম হৈ যাব তো হিয়তে কি কৰিলে এটা প্ৰটেকচন আনিলে তো এই যত যত আপোনাৰ ফৰেষ্ট বাসি আছিল বা এই আপোনাৰ ইম্পৰ্টেন্ট এনিমেল আছিল সেইখিনি কি কৰিলে আপোনাৰ এটা ডেজিগনেটেড আপোনাৰ পার্ক বা সেঞ্চুরি বনাই দিলে ঠিক আছে যে ইয়াত আপুনি কি কৰিব এটু কাটিব নোৱাৰিব তো তাৰ পৰা কি হল এই তাৰ পিছৰ পৰা যিখিনি আপোনাৰ ফৰেষ্ট বাসি আছিল তাত যিখিনি ন্যাচাৰাল হেবিটেট আছে অলৰেডি ধৰিলো আপোনাৰ যদি উত্তৰাখণ্ডৰ আমি জিম কৰবেট ন্যাশনাল পাৰ্কৰ এক্সাম্পল দিও তো জিম কৰবেট ন্যাশনাল অলৰেডি টাইগাৰ আছিল তো ইয়াক কি কৰা হল ডিমাৰ্কেট কৰি এটু কি কৰা হল প্ৰটেক্ট কৰা হৈ গল তো অৰিজিনাল হেবিটেটক যদি তাত আমি সুৰক্ষা কৰো তাক কি বুলি কোৱা হয় ইন সিটু ঠিক আছে ইন সিটু যেনেকৈ আপোনাৰ ন্যাশনাল পাৰ্ক হোক ওয়াইল্ড লাইফ সেঞ্চুরি বায়োস্ফিয়ার রিজার্ভ সেক্রেট গ্রোভস কনজারভেশন তাক আমি কি কৰো ডিসপ্লেস নকৰো কিন্তু ধৰিলো এটা আপোনাৰ পক্ষী আছে হাড়গিলা তো হাড়গিলা তো কি হল মেইনলি তো আপোনাৰ আউটসাইডার হতে হাড়গিলাৰ পপুলেশন বহুত বেছি কি হল কমি গল হ্ৰাস পালে একদম শেষ হোৱাৰ কাগাৰ হৈ গল তো এজন আপোনাৰ লেডি আছে অসমৰ আপোনালোকে নামটো জনাব কমেন্টত তেও কি কৰিলে হাড়গিলা প্ৰটেকচনৰ কাৰণে কি কৰিলে কাম কৰিলে আৰু হাড়গিলাটো জুত আনি হাড়গিলা কি কৰে তাৰ ন্যাচাৰাল হেবিটেটৰ পৰা লৈ আহি জুত হাড়গিলাক প্ৰটেকচনৰ কাৰণে হাড়গিলাক ব্রিডিং এবিলাক কৰাই হাড়গিলা পপুলেশনটো বঢ়াই দিলে ঠিক আছে তো ইয়াক আমি কি বুলি কওঁ এক্স সিটু মানে তাৰ ন্যাচাৰাল হেবিটেটৰ পৰা লৈ আনি আমি বেলেগ জায়গাত তাৰ প্ৰটেকচনৰ কাৰণে বা তাৰ পপুলেশনটো বঢ়াবৰ কাৰণে বা ই ক্ৰিটিক্যালি এন্ডেঞ্জাৰ্ড হৈ আছে তাক আমি লৈ আহো তাক এক্স সিটু কনজারভেশন বুলি কোৱা হয় ঠিক আছে অৰিজিনাল হেবিটেটৰ পৰা লৈ আহাটো যেনেকৈ জু বোটানিক্যাল গাৰ্ডেন নাৰ্সাৰী জিন বেংক সিড বেংক একুৰিয়াম গাৰ্ডেন এই সকলোবোৰ কি কোৱা হয় এক্স সিটু কনজারভেশন বুলি কোৱা হয় ঠিক আছে তো ইন সিটু কনজারভেশন কি হয় কনজারভেশন অফ জেনেটিক রিসোর্সেস ইন ন্যাচারাল পপুলেশনস তার ঠিক আছে এক্সাম্পল কি হয় আপোনাৰ বায়োস্ফিয়াৰ ৰিজাৰ্ভ এক্সাম্পল হয় ন্যাশনাল পার্ক তার এক্সাম্পল হয় তাৰপিছত আপোনাৰ সেঞ্চুৰি তাৰপিছত আপোনাৰ ৰিজাৰ্ভ ফৰেষ্ট তাৰপিছত আপোনাৰ প্ৰটেক্টেড ফৰেষ্ট এন্ড নেচাৰ ৰিজাৰ্ভ এই সকলোবোৰ কি হয় তাৰ এক্সাম্পল হয় ইন সিটু কনজারভেশনৰ ঠিক আছে তাৰ উপৰি আপোনাৰ ওয়াইল্ড লাইফ সেঞ্চুৰি এই সকলোবোৰ কি হয় আপোনাৰ এক্সাম্পল হয় এৰিয়া সেফগাৰ্ডিং এন্ডেঞ্জাৰ্ড স্পেচিছ ইন দেয়াৰ নেচাৰাল হেবিটেট তো মেইনলি আপোনাৰ নেচাৰাল হেবিটেটক কি কৰা হয় সেফগাৰ্ড কৰা হয় আৰু কোনে ডিক্লেয়াৰ কৰে এইবিলাক আপোনাৰ গভৰ্নমেন্টে ডিক্লেয়াৰ কৰে আন্ডাৰ ওয়াইল্ড লাইফ প্ৰটেকচন এক্ট 1972 আৰু কোন গভৰ্নমেন্টে ডিক্লেয়াৰ কৰিব পাৰে বোথ ষ্টেট গভৰ্নমেন্ট এণ্ড সেন্ট্ৰেল গভৰ্নমেন্ট মেইনলি ঠিক আছে তো certain right like grazing and firewood collection may be permitted but strictly regulated কিছুমান রাইট দেয়া হয় লোকাল কমিউনিটিত কিন্তু স্ট্রিক্টলি পারমিট করা হয় ঠিক আছে however not permitted সুপ্রিম কোর্ট তো পারমিশন নাই a sanctuary can be promoted to national park এখন ওয়াইল্ড লাইফ সেঞ্চুরি আমি ন্যাশনাল পার্কত কি কৰিব পাৰো আমি আপগ্রেড কৰিব পাৰো
ঠিক আছে তো তাৰপিছত আপোনাৰ আছে কেইখনমান প্ৰটেক্টেড চাইলো যেতিয়া নেশ্যনেল পাৰ্ক তো নেশ্যনেল পাৰ্ক মেইনলি আপোনাৰ ধৰি লওক কোনো এখন জেগা তাত বহুত বেছি ডাইভাৰ্চিটি আছে যেনেকুৱা কাজিৰঙা তাত আপোনাৰ বিগ 5 ওৱান হৰ্ন ৰাইনো আছে এলিফেণ্ট আছে টাইগাৰ আছে তাৰোপৰি আপোনাৰ এছিয়া বাফেলো আছে তো বহুত বেছি কি হয় ডাইভাৰ্চিটি হয় তো সেইকাৰণে আমি এইটো কি বুলি ডিক্লেয়াৰ কৰিলো নেশ্যনেল পাৰ্ক আৰু নেশ্যনেল পাৰ্কত কি হয় হাইয়েষ্ট লেভেল অফ প্ৰটেকশ্যন আছে তাত কোনো বস্তু এলাও নহয় ঠিক আছে তো নেশ্যনেল পাৰ্ক ষ্ট্ৰিক্ট প্ৰটেকশ্যন নো ৰাইটছ ঠিক আছে পাৰমিটেড ক্লিয়াৰলি ডিফাইন্ড আনলাইক ৱাইল্ড লাইফ চেঞ্চুৰী কেন বি চেঞ্জড বাই ঠিক আছে তো আপোনাৰ এইটো প্ৰটেকশ্যন আণ্ডাৰ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ দ্বাৰা কি কৰা হয় এইটো আপোনাৰ দিয়া হয় ঠিক আছে কিন্তু আপুনি টাইগাৰ ৰিজাৰ্ভ আমি দেখিবলৈ পালো যে টাইগাৰ কি হৈছে ধীৰে ধীৰে টাইগাৰৰ পপুলেশ্যনটো কমি আছে আৰু টাইগাৰ কি হয় এটা কিষ্টন স্পেচিছ হয় ধৰিলে গ্ৰাছলেণ্ড ইকোসিস্টেম ঠিক আছে তো গ্ৰাছলেণ্ড ইকোসিস্টেমত কি হয় টাইগাৰ থাকে তো টাইগাৰে কি কৰে ডিয়াৰ বিলাক খাই ডিয়াৰৰ পপুলেশ্যন কি কৰে কন্ট্ৰলত ৰাখে নহলে কি হ'ব ডিয়াৰৰ পপুলেশ্যন বহুত বেছি হৈ যাব আৰু ডিয়াৰে সকলো গ্ৰাছ খাই পেলাব পুৰা ইকোসিস্টেম কোলাপস হৈ যাব তো সেইকাৰণে আমি যদি টাইগাৰ প্ৰটেক্ট কৰিব পাৰো তেতিয়াহলে আমি পুৰা গ্ৰাছলেণ্ড ইকোসিস্টেমটো প্ৰটেক্ট কৰিব পাৰো ঠিক আছে তো সেইকাৰণে টাইগাৰখিনি বচাবৰ কাৰণে য'ত টাইগাৰৰ পপুলেশ্যন বেছি ধৰি লোৱা এই নেশ্যনেল পাৰ্কত কাজিৰঙা নেশ্যনেল পাৰ্কত টাইগাৰ পপুলেশ্যন তো ইয়াৰ যিখিনি অংশত টাইগাৰ পপুলেশ্যন পোৱা যায় তাক আমি টাইগাৰ ৰিজাৰ্ভো ডিক্লেয়াৰ কৰি দিলো ঠিক আছে টাইগাৰ ৰিজাৰ্ভ তো এনেকুৱা অসমত 4খন টাইগাৰ ৰিজাৰ্ভ আছে গোটেই ইণ্ডিয়াত 54 টাইগাৰ ৰিজাৰ্ভ আছে অলৰেডি মই অসম জিঅ'গ্ৰাফি ডিসকাস কৰিলো তাত গৈ চাব পাৰে ঠিক আছে আৰু টাইগাৰ যেটো ৰিজাৰ্ভ আছে এইটো কোনে আপোনাৰ দিয়ে এনটিচিএ আন্ডাৰ প্ৰজেক্ট টাইগাৰ এটা প্ৰজেক্ট টাইগাৰ 1973 লঞ্চ কৰা হৈছিল প্ৰজেক্ট টাইগাৰ ঠিক আছে হেইটোৰ আন্ডাৰত আপোনাৰ এনটিচিএ নেশ্যনেল টাইগাৰ কনজাৰভেশ্যন অথৰিটি কি কৰে টাইগাৰ ৰিজাৰ্ভ কি কৰে ডিক্লেয়াৰ কৰে ঠিক আছে তো প্ৰটেক্টেড এৰিয়া এইখিনি আপোনাৰ নেশ্যনেল পাৰ্ক কমিউনিটি তাৰপিছত আপোনাৰ বায়োস্ফিয়াৰ ৰিজাৰ্ভ তো বায়োস্ফিয়াৰ ৰিজাৰ্ভ কি হয় ঠিক আছে মই এটা এক্সাম্পল লৈছো আমাৰ অৰুণাচলৰ এখন বায়োস্ফিয়াৰ ৰিজাৰ্ভ আছে অসমতো দুখন আছে দ্যাট ইজ আপোনাৰ দিবাং দিহাং বায়োস্ফিয়াৰ ৰিজাৰ্ভ দিবাং দিহাং ঠিক আছে দিবাং দিহাং বায়োস্ফিয়াৰ ৰিজাৰ্ভ তো এই যিখন দিবাং দিহাং বায়োস্ফিয়াৰ ৰিজাৰ্ভ ইয়াৰ ভিতৰত দুখন এখন আছে মাউলিং নেশ্যনেল পাৰ্ক ঠিক আছে মাউলিং নেশ্যনেল পাৰ্ক এমএনপি আৰু এখন আছে দিবাং দিহাং ৱাইল্ড লাইফ চেঞ্চুৰী ঠিক আছে তো এখন বায়োস্ফিয়াৰ ৰিজাৰ্ভ এনেকুৱা এখন জায়গা হ'ব পাৰে য'ত আপোনাৰ দুখন তিনিখন নেশ্যনেল পাৰ্ক আছে যেনেকুৱা নীলগিৰি বায়োস্ফিয়াৰ ৰিজাৰ্ভ তাত বহু কেইখন নেশ্যনেল পাৰ্ক আছে আৰু এই বায়োস্ফিয়াৰ ৰিজাৰ্ভটো আপোনাৰ ডিফাৰেন্ট জোনত ভাগ কৰা যেতিয়া এটো হল আপোনাৰ ইয়াত এখন নেশ্যনেল পাৰ্ক আছে ৱাইল্ড লাইফ এটো হল কোৰ এৰিয়া তো ইয়াত সকলো বস্তু কি হয় আপোনাৰ ৰেস্ট্ৰিক্টেড হয় কোৰ এৰিয়াত কি হয় সব বস্তু ৰেস্ট্ৰিক্টেড কিন্তু এই কোৰ এৰিয়াৰ বাহিৰৰ যিখিনি এৰিয়া এখিনিও আমি প্ৰটেকশ্যন কৰিব লাগিব ঠিক আছে একদম ইমিডিয়েট বাউন্ডাৰী হলে কি হয় এটা প্ৰবলেম হয় তো ইয়াত অনলি আপোনাৰ ৰিসাৰ্চ এণ্ড এডুকেশ্যন এলাও আছে ৰিসাৰ্চ এণ্ড এডুকেশ্যন ঠিক আছে তারপরে আপুনি অলপ টুৰিজম এইবিলাক কৰিব পাৰিব ঠিক আছে টুৰিজম কিন্তু এই যেখিনি ট্ৰানজিশন কিন্তু সেটেলমেন্ট হ'ব নোৱাৰে এটো কি বাফাৰ এৰিয়া ঠিক আছে এটো কোৰ এৰিয়া এটো বাফাৰ এৰিয়া আৰু এটো হল আপোনাৰ ট্ৰানজিশন আৰু ট্ৰানজিশন এৰিয়াত কি হয় আপোনালোকে ট্ৰানজিশন এৰিয়াত আপোনাৰ মেইনলি আপোনাৰ যিখিনি লোকেল কমিউনিটি আছে বসবাস কৰিব পাৰিব এজ ওয়েল এজ আপোনাৰ ৰিসাৰ্চ এডুকেশ্যন সকলোখিনি বস্তু কি হয় পসিবল হয় টুৰিজম ঠিক আছে তো এই তিনটা স্ট্ৰ্যাটেজি হয় মেইনলি বায়োস্ফিয়াৰ ৰিজাৰ্ভত ঠিক আছে বায়োস্ফিয়াৰ ৰিজাৰ্ভ বেলেগ বস্তু নহয় তো ইণ্ডিয়াত যদি আমি পিছত এইবিলাক ডিসকাস কৰিম আপোনাৰ পিছত আৰু এটা লেকচাৰ আহিব আমি সকলোখিনি নেশ্যনেল পাৰ্ক বায়োস্ফিয়াৰ ৰিজাৰ্ভ ডিসকাস কৰিম তো ইণ্ডিয়াত টোটাল 18 খন বায়োস্ফিয়াৰ ৰিজাৰ্ভ আছে তাৰ ভিতৰত 12 খন মেইনলি এইটো কাৰ আইডিয়া এইটো মেইনলি আপোনাৰ ইউনেস্কোৰ আইডিয়া ইউনেস্কোৰ এটা প্ৰগ্ৰাম আছে মেন এণ্ড বায়োস্ফিয়াৰ প্ৰগ্ৰাম মেপ বুলি কোৱা হয় তো সেইটোৰ আন্ডাৰত 12 খনক কি কৰা হৈছে স্বীকৃতি প্ৰাপ্ত কৰা হৈছে ঠিক আছে সেই 12 খন আপোনাৰ নীলগিৰি নকৰেক সুন্দৰবন এইবিলাক ঠিক আছে আমাৰ অসমতো আছে দুখন তো এটো হল কোৰ বাফাৰ স্ট্ৰ্যাটেজি তো কোৰ এৰিয়া বাফাৰ এৰিয়া আৰু ট্ৰানজিশন এৰিয়া তো এই তিনটা আমি অলৰেডি ডিসকাস কৰিলো ঠিক আছে তো সবতকে বেছি প্ৰটেকশ্যন কাকে নেশ্যনেল পাৰ্ক তাৰপিছত ৱাইল্ড লাইফ চেঞ্চুৰী আপোনাৰ মেইনলি কোনো এটা স্পেচিছৰ কাৰণে যেনেকৈ আপোনাৰ হলংপাৰ গিবন ৱাইল্ড লাইফ চেঞ্চুৰী কত আছে যোৰহাটত আছে মেইনলি আপোনাৰ যেটো হুলক গিবন আছে সেইটো প্ৰটেকশ্যনৰ কাৰণে ঠিক আছে তো লেছ দেন নেশ্যনেল পাৰ্ক তো অসমত কি আছে अराउंड আপোনাৰ 18 খন নে 19 খন কি আছে ৱাইল্ড লাইফ চেঞ্চুৰী আছে আৰু কেইখন নেশ্যনেল পাৰ্ক আছে 9 খন সৰি 8 খন ঠিক আছে নতুনকে যিখন নেশ্যনেল পাৰ্ক ডিক্লেয়াৰ কৰা হৈছে এইখনৰ নাম আপোনালোকে কমেন্টত জনাব তাৰপিছত ইকো সেনসিটিভ জোন ইএসজেড ঠিক আছে এটো মিনিষ্ট্ৰি অফ এনভায়ৰনমেন্টে কি কৰে নটিফাই কৰে নেশ্যনেল এইটো আছে নেশ্যনেল পাৰ্ক তাৰ ইমিডিয়েট সাইডৰ এনি ইকো সেনসিটিভ জোন ঠিক আছে এইটো আপোনাৰ নিউজত আছে বৰ্তমান মনত ৰাখিব তো আপোনাৰ মেন এনিমেল কনফ্লিক্ট এইবিলাকৰ পৰা বচাবৰ কাৰণে ঠিক আছে এক টু বাফাৰ টু মিনিমাইজ ফৰেষ্ট ডিপ্লেশ্যন এণ্ড হিউমেন এনিমেল এনেকুৱা নেকি কি ইয়াৰ পৰা নেশ্যনেল পাৰ্ক ষ্টাৰ্ট হয় ইয়াৰ পৰা গছ গছনি এখানে কি হয় প্লেইন
তো ইয়াত কি হ'ব এনিমেলখিনি অবভিয়াছলি ইয়াত ওলাই আহিব ঠিক আছে তো সেইকাৰণে এইটো ইকো সেনসিটিভ জোন ডিক্লেয়াৰ কৰা হয় তাৰপিছত আপোনাৰ কনজাৰভেশ্যন ৰিজাৰ্ভ ঠিক আছে তো ষ্টেট গভৰ্নমেণ্ট কেন ডিক্লেয়াৰ কনজাৰভেশ্যন কোনো এটা ফৰেষ্ট আছে এইটোক আমি কনজাৰভেশ্যন ৰিজাৰ্ভ ডিক্লেয়াৰ কৰিব পাৰোঁ ঠিক আছে তাৰপিছত কমিউনিটি ৰিজাৰ্ভ তো এনেকুৱা মেঘালয়ত বহুত বেছি পৰিমাণে কমিউনিটি ৰিজাৰ্ভ আছে পাৰ্টিকুলাৰ কমিউনিটিৰ দ্বাৰা কি কৰা হয় এই ফৰেষ্টখিনি কি কৰা হয় আপোনাৰ পৰিচালনা কৰা হয় ষ্টেট গভৰ্নমেণ্টে কি কৰে ডিক্লেয়াৰ কৰে এই কমিউনিটি ৰিজাৰ্ভটো সেক্ৰেট হ'ব পাৰে ফৰ দেয়াৰ ৰিলিজন বা দেয়াৰ ট্ৰেডিশ্যন দেয়াৰ কাষ্টম কালচাৰ ঠিক আছে এক্সক্লুডছ লেণ্ড উইথিন নেশ্যনেল পাৰ্ক চেঞ্চুৰী এইবিলাক নহ'ব ঠিক আছে তো ৰাইট অফ পিপল উইথিন দিছ ৰিজাৰ্ভ আনএফেক্টেড ঠিক আছে যিখিনি কমিউনিটি আছে সিহঁতে ইয়াৰ পৰা কি হয় বেনিফিটটো লয় তো প্ৰটেক্টেড এৰিয়া যদি আমি চাওঁ তেতিয়াহ'লে ডিফাইন ইন দ্য ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 তাত আপোনাৰ নেশ্যনেল পাৰ্ক চেঞ্চুৰী এইবিলাক সেক্ৰেট গ্ৰুপছৰ কথা কোৱা হৈছে তো এই প্ৰটেকশ্যন ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 বহুত বেছি ইম্পৰ্টেণ্ট হয় ঠিক আছে ট্ৰিজ এণ্ড ৱাইল্ড লাইফ উইথিন এৰিয়া ঠিক আছে ফাউণ্ড ইন ভেৰিয়াছ ৰিজন আপোনাৰ খাচী জয়ন্তীয়া তাত কি হয় এইবিলাক প্ৰটেক্টেড এৰিয়াজ পোৱা যায় তো ইন সিটু চালো এতিয়া আমি চাম এক্স সিটু তো এক্স সিটু কি হয় ৰিলোকেট কৰা হয় অৰিজিনেল হেবিটেটৰ পৰা মই অলৰেডি ডিসকাস কৰিলো ফ্ৰম নেচাৰেল হেবিটেট টু প্ৰটেক্ট এনভায়ৰনমেন্ট এণ্ড স্পেচিয়েল কেয়াৰ ঠিক আছে স্পেচিয়েল কেয়াৰৰ কাৰণে এক্সাম্পল আপোনাৰ জুলজিকেল পাৰ্ক আমি জুখন বাবু কি অনলি এনিমেল চাবৰ কাৰণে নহয় তাত এনিমেলৰ বহুত কেয়াৰিং কৰা হয় এনিমেলৰ আপোনাৰ ৰিপ্ৰডাকশ্যন কৰোৱা হয় ঠিক আছে বটানিকেল গাৰ্ডেন ৱাইল্ড লাইফ সাফাৰী পাৰ্ক এণ্ড সিড বেংক ঠিক আছে তো ইন ভিট্ৰো ফাৰ্টিলাইজেশ্যনৰ দ্বাৰাও কৰা হয় সিড বেংকৰ দ্বাৰাও কৰা হয় নেশ্যনেল গ্ৰীণ জিন বেংকৰ দ্বাৰাও কি কৰা হয় কনজাৰভেশ্যন কৰা হয় তো এতিয়া আমি চাম ইনিচিয়েটিভ টু প্ৰিজাৰ্ভ বায়োডাইভাৰ্চিটি কি ইনিচিয়েটিভ ডিফাৰেণ্ট ইনিচিয়েটিভ ডিফাৰেণ্ট আপোনাৰ বস্তু থাকে ঠিক আছে এইটো মিক্স নকৰিব বহুতে মিক্স কৰি লয় ঠিক আছে যেটো আছে সিবিডি কনভেনশন অফ বায়োলজিক্যাল ডাইভাৰ্সিটি আপোনাৰ ৰিও ডি জেনেৰিও আৰ্থ সামিটত কি কৰা হৈছিল এইটো আপোনাৰ বনোৱা হৈছিল ঠিক আছে তো তাৰ মেইন এইমটো হল সাস্টেইনেবল ডেভেলপমেন্ট থ্ৰু থ্ৰী মেইন গোল কনজাৰভেশ্যন অফ বায়োলজিক্যাল ডাইভাৰ্সিটি তারপরে আপোনাৰ সাস্টেইনেবল ইউজ অফ ইটস কম্পোনেন্ট যেখানে বায়োলজিক্যাল ডাইভাৰ্সিটি আছে সাস্টেইনেবল ইউজ কৰিব লাগে এনেকুৱা নহয় এটা সময়ত সকলোৱে শেষ কৰি দিব লাগে ফেয়াৰ এণ্ড ইকুইটেবল শেয়াৰিং অফ বেনিফিট এৰাইজিং জেনেটিক ৰিসোৰ্সেস যেখানে জেনেটিক ৰিসোৰ্সেস মই অলৰেডি লাষ্ট ক্লাছত ডিসকাস কৰিছো যিখিনি জেনেটিক ৰিসোৰ্সেসৰ পৰা বেনিফিট হয় এখনি শেয়াৰ কৰিব লাগে সেই লোকেল কমিউনিটি ঠিক আছে আৰু ইয়াৰ 196 পাৰ্টি আছে তো মেইনলি আপোনাৰ এইটোৰ কথা কয় ফেয়াৰ এণ্ড ইকুইটেবল তো এইটো কোন সিবিডি ঠিক আছে 196 পাৰ্টি আছে ঠিক আছে তাৰপিছত আপোনাৰ কাৰ্টেজেনা প্ৰটোকল অন বায়োসেফটি তো এইটো 2000 আৰু এটো পার্ট অফ সিবিডি হয় ঠিক আছে এইটো মেইনলি কি হয় ইউজ অফ লিভিং focuses on the safe handling transport of living modified organism resulting from biotechnology তো বায়োটেকনোলজি আমি গম পাও বিটি কটন বেসিলাস থিওৰেঞ্জেনেসিস কটন এইটো বায়োটেকনোলজি দ্বাৰা কি কৰা হৈছে এইটো বনোৱা হৈছে তো এইটো আমি কি কৰিব লাগে সেফ হ্যান্ডলিং কৰিব লাগে ট্ৰান্সপোৰ্ট কৰিব লাগে ইউজ কৰিব লাগে ঠিক আছে যেটো আমি বায়োটেকনোলজিৰ পৰা যেটো আমি পাও ঠিক আছে বহুতখিনি এনিমেলস এইটো তো প্লান্ট হয় এনিমেলও কি কৰা হয় বায়োটেকনোলজিৰ পৰা বনোৱা হয় ঠিক আছে এড্ৰেছিং বায়োসেফটি টেকনোলজি ডেভেলপ ট্ৰান্সফাৰ এণ্ড বেনিফিট শেয়াৰিং আৰু বেনিফিট শেয়াৰিং কৰিব লাগে ইণ্ডিয়া ইজ এ সিগনেটাৰী তো কাৰ্টেজেনা প্ৰটোকল মেইনলি আপোনাৰ লিভিং মডিফাইড এইটো মনত ৰাখিব ঠিক আছে এক্সামত ইয়াত কোৱেশ্চন আহে আমি কনফিউজন হৈ যাও পিছত আছে নাগোয়া প্ৰটোকল ঠিক আছে তো যিখিনি বেনিফিট আপোনাৰ পোৱা যায় ফ্ৰম আপোনাৰ জেনেটিক ৰিসোৰ্সেস সেইখিনি কি কৰিব লাগে ইকুইটেবল শেয়াৰিং কৰিব লাগে তাৰ কাৰণে আছে নাগোয়া প্ৰটোকল ঠিক আছে সাপ্লিমেন্টারি সিবিডিও হয় কিন্তু এটো বহুত বেছি কি হয় ইফেক্টিভ হয় এনশিওর ফেয়ার এন্ড ইকুইটেবল শেয়ারিং এই যে মই আদিবাসী হেয়াৰৰ কথা ডিসকাস কৰিছিলো তো সেম আপোনাৰ এইটো ফেয়াৰ কৰিব এন্ড ইকুইটেবল শেয়াৰিং কৰিবলৈ বেনিফিট ইউজ ফ্ৰম জেনেটিক ৰিসোৰ্সেস ঠিক আছে আৰু ইন্ডিয়া কি হয় তাৰো এটা পাৰ্টি হয় ঠিক আছে নেক্সট আপোনাৰ ইন্টাৰনেশনাল ট্ৰিটি অন প্লান্ট জেনেটিক ৰিসোৰ্সেস ফৰ ফুড এন্ড এগ্ৰিকালচাৰ তো এইটো PGRFA ঠিক আছে তো এইটো সিড ট্ৰিটি বুলি কোৱা হয় যেখানে সিড হয় তার মেইনলি ট্রিটি তো এইটো মেইনলি ফোকাস করে আপনার কনজারভেশন এক্সচেঞ্জ এন্ড সাস্টেইনেবল ইউজ অফ প্লান্ট জেনেটিক রিসোর্সেস যেখানে প্লান্টৰ পৰা জেনেটিক ৰিসোৰ্সেস পোৱা যায় এখানে আমি কি কৰিব লাগে সাস্টেইনেবল ইউজ কৰিব লাগে ঠিক আছে ফেয়ার এন্ড বেনিফিট শেয়ারিং তাৰপিছত আছে HE বায়োডাইভাৰ্সিটি টার্গেট তো HE টার্গেট বুলি কোৱা হয় তো এইটো সিবিডিৰ COP 12 ত এইটো লোৱা হৈছিল ঠিক আছে আৰু এইটো মেইনলি ফোকাস কৰে ৰিডিউসিং বায়োডাইভাৰ্সিটি লস ঠিক আছে বায়োডাইভাৰ্সিটি যেটো লস হৈ আছে এইটো ৰিডিউস কৰিবৰ কাৰণে ইকোসিস্টেমটো প্ৰটেক্ট কৰিবৰ কাৰণে আৰু সাস্টেইনেবল ম্যানেজমেন্টটো কৰিবৰ কাৰণে ঠিক আছে এইটো আপোনাৰ মেইনলি HE টার্গেট তাৰপিছত ইউনেস্কো ওয়ার্ল্ড হেৰিটেজ সাইট ঠিক আছে আমি পঢ়ো নহয় যে ইউনেস্কো ওয়ার্ল্ড হেৰিটেজ সাইট কালচাৰেল নেচাৰেল ঠিক আছে নেচাৰেল কেইখন আছে সাতখন ঠিক আছে তো এইটো কেতিয়া আপোনাৰ কনভেনশন ইন 1972 ত এই পদক্ষেপটো লোৱা হয় কালচাৰেল নেচাৰেল হেৰিটেজ আৰু এটা আছে মিক্স ইণ্ডিয়া দ্যাট ইজ কাঞ্চনজঙ্ঘা তো সাইট যেটো আছে আপোনাৰ এইটো মাস্ট মিট অন 10 ক্ৰাইটেৰিয়া তো 10টা ক্ৰাইটেৰিয়া মিট আপ কৰিব লাগিব যেনেকুৱা বৰ্তমান কাক দিয়া হৈছে কালচাৰেলত আহোম মৈদাম তো 10টা এনেকুৱা ক্ৰাইটেৰিয়া ফুলফিল কৰিছে ঠিক আছে শোকেসিং আউটস্ট্যান্ডিং ইকোলজিক্যাল জিওলজিক্যাল বায়োলজিক্যাল এইটো মেইনলি নেচাৰেলৰ
এণ্ড প্ৰচেছেছ এণ্ড হেবিটেট ফৰ এন্ডেঞ্জাৰ্ড স্পেচিছ। তো এইকেইটা আপোনাৰ মেইনলি টাৰ্গেট আছে আৰু টাৰ্গেট আছে, এইকেইটা ফুলফিল কৰিলে আপোনাৰ ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট দিয়া হয়। অসমত দুটা আছে, ঠিক আছে, কাজিৰঙা আৰু মানাস। তো নেক্সট আপোনাৰ ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন। তো ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন কি হয়, আপোনাৰ ইনভলভ প্ৰটেকশ্যন অফ ৱাইল্ড স্পেচিছ। যিখিনি ৱাইল্ড স্পেচিছ আছে সেইখিনি আমি যদি প্ৰটেকশ্যন কৰোঁ, সিহঁতৰ হেবিটেটটো বচাই ৰাখোঁ, তো তাক আমি কি বুলি কওঁ, ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন, ঠিক আছে। তো এইটো আপোনাৰ মেইনলি ইনক্লুড হয় আপোনাৰ প্ৰিভেণ্টিং হাৰ্মফুল এক্সপ্লইটেশ্যন অফ নেচাৰেল ৰিচোৰ্চেছ। যিখিনি হাৰ্মফুল নেচাৰেল ৰিচোৰ্চেছ আছে এইখিনি এক্সপ্লইটেশ্যন আমি প্ৰিভেণ্ট কৰিব লাগে, আৰু বায়'ডাইভাৰ্চিটি ফিউচাৰ জেনেৰেশ্যনৰ কাৰণে কি কৰিব লাগে, আপোনাৰ বচাব লাগে। তো বায়'ডাইভাৰ্চিটিৰ কাৰণে আপোনাৰ কি কি, ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনৰ কাৰণে মেইনলি কি কি, তো ইণ্টাৰনেশ্যনেল এফৰ্ট টু কনজাৰ্ভ ৱাইল্ড লাইফ, যিখিনি ৱাইল্ড লাইফ আছে আপোনাৰ, ঠিক আছে, এইখিনি ৱাইল্ড লাইফ। তো মেইনলি ইয়াৰ কাৰণে কনভেনশ্যনেল ইণ্টাৰনেশ্যনেল ট্ৰেড এণ্ড এন্ডেঞ্জাৰ্ড স্পেচিছ অফ ৱাইল্ড ফাউনা এণ্ড ফ্ল'ৰা। তো চাইটছ, তো চাইটছৰ মেইন কাম কি, চাইটছৰ মেইন কাম হ'ল যিটো ট্ৰেড হয় আপোনাৰ এই এন্ডেঞ্জাৰ্ড স্পেচিছৰ পৰা, সেই ট্ৰেডটো কি কৰিব লাগে আপোনাৰ, প্ৰটেকশ্যন এন্ডেঞ্জাৰ্ড স্পেচিছ ফ্ৰম ৰিস্কি ইণ্টাৰনেশ্যনেল ট্ৰেড, ঠিক আছে। যিটো আমাৰ এটা আছে 𝐓𝐞𝐥𝐞𝐦, লাষ্ট ইয়াৰ ফিলিমছত আহিছিলে। তো এইটো ট্ৰেড বহুত বেছি হৈ আছে, তো এইটো প্ৰটেকশ্যনৰ কাৰণে কোন আহে, চাইটছ আহে। তাৰপিছত এটা আছে পেংগুলিন, তাৰ স্কেলৰ কাৰণে তাক কি কৰা হয়, ট্ৰেড কৰা হয়। তো এই ট্ৰেডটো বচাবৰ কাৰণে আপোনাৰ এই চাইটছটো মেইনলি, ঠিক আছে, চাইটছে মেইনলি ইয়াৰ ওপৰত কাম কৰে, ঠিক আছে। তো ইণ্টাৰনেশ্যনেল ট্ৰেডটো আপোনাৰ যিখিনি এনিমেলছ আছে এইখিনি, ঠিক আছে। তাৰপিছত আপোনাৰ গড়ৰ যিটো খৰ্গ আছে, হাতীৰ দাঁত, ঠিক আছে, এইবিলাক। তো পাৰ্টিজ আপোনাৰ 184 আৰু চাইটছৰ কপ ৱৰ্ল্ড ৱাইল্ড লাইফ কনফাৰেন্স হেল্ড এভৰি 2 year। তো চাইটছৰ কপ, কনফাৰেন্স অফ পাৰ্টি মানে যিখিনি চাইটছৰ পাৰ্টি আছে এইখিনি কি হ'ব, কপ হ'ব। তো কপতো কনফিউজন হৈ যায়, কিছুমান বাবে চবৰ কপ এটা বেলেগ, কপ বেলেগ বস্তু নহয়, চাইটছ আছে, চাইটছৰ কপ আছে আপোনাৰ বেলেগ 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 আপোনাৰ অৰ্গেনাইজেশ্যনৰ বেলেগ বেলেগ কি হয়, কপ হয়, কনফাৰেন্স অফ পাৰ্টিজ হয়, ঠিক আছে। তো চাইটছৰ যদি এপেণ্ডিক্স চাওঁ, তেতিয়া এপেণ্ডিক্স 1 যিটো বহুত বেছি ৰিস্কি, বহুত বেছি এইটো কি কৰা হয় আপোনাৰ ট্ৰেড কৰা হয়। এপেণ্ডিক্স 2 আপোনাৰ স্পেচিছ নট কাৰেণ্টলি এন্ডেঞ্জাৰ্ড বাট ৰিকুৱাৰ কণ্ট্ৰল, ট্ৰেডটো কণ্ট্ৰল কৰিব লাগিব, নহ'লে একদম খতম হৈ যাব। এপেণ্ডিক্স 3 স্পেচিছ প্ৰটেক্টেড ইন লিষ্ট 1 কাউণ্ট্ৰি ডেট ৰিকুৱাৰ চাইটছ এছিষ্টেণ্ট। তো এটা কাউণ্ট্ৰিত কি আছে, ইয়াত ট্ৰেড হৈ আছে, ঠিক আছে। তো চাইটছৰ এইবিলাক। তো ইণ্ডিয়াজ ৰুল কি হয় ইন চাইটছ, তো মেনেজমেণ্ট অথৰিটিজ। তো ইণ্ডিয়াৰ যিজন আপোনাৰ ডাইৰেক্টৰ অফ ৱাইল্ড লাইফ, ঠিক আছে, তেওঁ কাম কৰে ইণ্টাৰনেশ্যনেল চাইটছৰ হয়, ঠিক আছে, মিনিষ্ট্ৰী অফ এনভাইৰনমেণ্ট ফৰেষ্ট ক্লাইমেট চেঞ্জৰ আণ্ডাৰত। তো তেওঁ এজ এ চাইটছৰ প্ৰতিনিধি হিচাপে ইণ্ডিয়াত কাম কৰে, ঠিক আছে। তো সাইন্টিফিক অথৰিটি কোনবোৰ আছে, জুলজিকেল সাৰ্ভে অফ ইণ্ডিয়া, বটানিকেল সাৰ্ভে অফ ইণ্ডিয়া, ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়া। তো ৱাইল্ড লাইফ এছেছ দ্য ট্ৰেড ইম্পেক্ট অন দ্য স্পেচিছ, ঠিক আছে। তো 19 যিটো কনফাৰেন্স অফ পাৰ্টিজ হৈছিল, এইটো ক'ত হৈছিল আপোনাৰ পানামা, ঠিক আছে। তো ৰিচেণ্টটো আপোনাৰ যদি কিবা চাইটছৰ কনফাৰেন্স হয় আপোনালোকে মনত ৰাখিব, ঠিক আছে। তো নেক্সট আপোনাৰ আহে মাইক। তো মাইক মেইনলি কিহৰ কাৰণে ষ্টাব্লিছ হৈছিল, মনিটৰিং অফ ইলিগেল কিলিং অফ এলিফেণ্ট। তো মাইক মেইনলি আপোনাৰ এলিফেণ্টৰ কাৰণে কাম কৰে, কেতিয়া ষ্টাব্লিছ 1997, ঠিক আছে। তো এলিফেণ্টক বচাবৰ কাৰণে আপোনাৰ মাইকটো কৰা হৈছিল। তাৰপিছত আপোনাৰ ট্ৰাফিক। তো ট্ৰাফিক এটা NGO হয়, আপোনাৰ 1976ত বনোৱা হৈছিল, জইণ্ট প্ৰগ্ৰাম অফ WWF, ঠিক আছে। ৱাইল্ড লাইফ ট্ৰেড ডাজ নট, এইটোৰ মেইন মিছন আপোনাৰ এই ছেইম ৱাইল্ড লাইফ ট্ৰেড, ঠিক আছে, ডাজ নট প'জ থ্ৰেট টু নেচাৰ কনজাৰ্ভেশ্যন। তাৰপিছত আপোনাৰ CMS, তো এইটো কনজাৰ্ভেশ্যন অফ মাইগ্ৰেটৰী স্পেচিছ, যিখিনি মাইগ্ৰেটৰী স্পেচিছ আপোনাৰ ঠাণ্ডা দিনত ইউৰোপৰ পৰা ইণ্ডিয়ালৈকে আহে, অৰুণাচল প্ৰদেশ কি কৰে, গান লৈ শ্বুট কৰি পুৰা একদম মাৰি দিয়ে, যেনেকুৱা আপোনাৰ, ঠিক আছে। তো সেইখিনি বচাবৰ কাৰণে আপোনাৰ মেইনলি CMS, ঠিক আছে। তো এইটো ইণ্টাৰনেশ্যনেল ট্ৰিটি হয়, আপোনাৰ 1979ত চাইন কৰা হৈছিল, ইউনাইটেড নেশ্যন এনভাইৰনমেণ্ট। এটা চৰাই আহে ফেলকন, ক'ত আহে আপোনাৰ অসমৰ ডিমা হাছাওত, ঠিক আছে। আৰু এইটো মাইগ্ৰেটৰী স্পেচিছক বচাবৰ কাৰণে। তো ইয়াত আপোনাৰ COP13 ক'ত হৈছিল, ইণ্ডিয়াত হৈছিল 2020, আৰু ইণ্ডিয়া দ্য প্ৰেচিডেণ্ট অফ COP ফৰ 3 years। তো ইণ্ডিয়া 3 বছৰৰ কাৰণে আপোনাৰ কি হ'ল, প্ৰেচিডেণ্ট হৈছিল, ঠিক আছে। তাৰপিছত আছে বাৰ্ড লাইফ ইণ্টাৰনেশ্যনেল। তো এইটো মেইনলি আপোনাৰ বাৰ্ড লাইফৰ কাৰণে, সেইটো মাইগ্ৰেটৰী, এইটো কমপ্লিট বাৰ্ডৰ কাৰণে, ঠিক আছে। তো এইখিনি চাব আপোনালোকে। তাৰপিছত ইণ্ডিয়াজ এফৰ্ট যদি আমি চাওঁ, তেতিয়াহ'লে ইণ্ডিয়াই লঞ্চ কৰিছিল ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972, যিটোৰ আণ্ডাৰত আমি কি কৰোঁ, এই নেশ্যনেল পাৰ্ক, ৱাইল্ড লাইফ চেঞ্চুৰী, তাৰপিছত হাণ্টিং, ট্ৰেড, এই সকলোবোৰ কি কৰোঁ, প্ৰটেক্ট কৰোঁ, ঠিক আছে। তাৰপিছত আপোনাৰ ৱাইল্ড লাইফ প্ৰটেকশ্যন এমেণ্ডমেণ্ট হৈছিল 1982। তো এলাউড দ্য কেপচাৰ এণ্ড ৰিলোকেশ্যন অফ এনিমেল ফৰ চাইণ্টিফিক মেনেজমেণ্ট, এইটো এলাউ কৰা হৈছিল। তাৰপিছত আকৌ এমেণ্ডমেণ্ট হৈছিল। তাৰপিছত নেশ্যনেল বৰ্ড ফৰ ৱাইল্ড লাইফ এইটো বনোৱা হৈছিল 2002, ঠিক আছে। ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যন আহে। 2006ত কি কৰা হৈছিল, NTCI, নেশ্যনেল টাইগাৰ কনজাৰ্ভেশ্যন অথৰিটি এণ্ড ৱাইল্ড লাইফ ক্ৰাইম কণ্ট্ৰল ব্যুৰ, যিসকলে ৱাইল্ড লাইফ ক্ৰাইম কৰে সেইটোৰ আণ্ডাৰত ইসকলক কি কৰা হয়,
আপোনাৰ পানিশমেন্ট দিয়া হয় আৰু 2022 মেজৰ এমেন্ডমেন্ট সিম্পলিফাইং শিডিউল সিম্পলিফাই কৰা হল ফোকাসিং অন ইনভেসিভ স্পেচিছ যেখিনি বাহিৰৰ পৰা স্পেচিছ আহে এণ্ড ইনক্ৰিজিং পেনাল্টি তাত পেনাল্টিও বঢ়োৱা হল ঠিক আছে তো এইটো আমি চালু ওয়াইল্ড লাইফ প্ৰটেকচন এক্ট 1972 নেক্সট আপোনাৰ বায়োলজিক্যাল ডাইভাৰ্সিটি এক্ট যেটো আপোনাৰ 2022 কি কৰা হৈছিল আপোনাৰ পাস কৰা হৈছিল আৰু এইটো মেইন বায়োলজিক্যাল যেটো ডাইভাৰ্সিটি আছে সেইটো প্ৰটেকচন কাৰণে ঠিক আছে ৰিচ ভেৰাইটি অফ প্লান্ট এণ্ড এনিমেলৰ প্ৰটেকচনৰ কাৰণে মাইক্ৰো অৰ্গানিজম ঠিক আছে তো কি পইণ্ট কি আছে ইয়াত কনজাৰভেশ্যন protect India's natural biodiversity Indian natural biodiversity কি কৰিব লাগে protect কৰিব লাগে তাৰপিছত আপোনাৰ যিখিনি ৰিসোৰ্সেস আছে সেইখিনি সাস্টেইনেবল ইউজ কৰিব লাগে ফিউচাৰৰ কাৰণে যাতে ফিউচাৰত হাৰ্ম নকৰে তাৰপিছত আপোনাৰ বেনিফিট শেয়াৰিং তো শেয়াৰ অফ প্ৰফিট এণ্ড বেনিফিট যিখিনি বেনিফিট হয় সেইখিনি আমি কি কৰিব লাগে শেয়াৰ কৰিব লাগে লোকেল কমিউনিটিৰ লগত তো মেইন প্ৰভিজন আপোনাৰ অথৰিটিজ কি অথৰিটি আছে নেশ্যনেল বায়োডাইভাৰ্সিটি অথৰিটি এনবিএ কেতিয়াবা ষ্টেটমেন্ট আহে ঠিক আছে এটো বায়োডাইভাৰ্সিটি নেশ্যনেল লেভেল পিছত ষ্টেটতো বনে এই 2002 আন্ডাৰ এইবিলাক ফৰ্মেশন হৈছিল ষ্টেট বায়োডাইভাৰ্সিটি বোৰ্ড ঠিক আছে তাৰপিছত আপোনাৰ বায়োডাইভাৰ্সিটি মেনেজমেন্ট কমিটি বায়োডাইভাৰ্সিটি মেনেজমেন্টৰ কাৰণে কমিটি বনোৱা হয় এক্সেস অফ বেনিফিট শেয়াৰিং প্ৰটেকচন অফ ট্ৰেডিশনেল নলেজ ঠিক আছে এই সকলোবোৰ আপোনাৰ ইয়াৰ ভিতৰত ৰখা হৈছে যেটো আপোনাৰ সিবিডিৰ হয় ঠিক আছে তাৰপিছত এটা এনজিও বম্বে নেচাৰেল হিষ্ট্ৰী সোসাইটি মাই ফেভাৰিট এনজিও 1883 এইটো বহুত বেছি কাম কৰিছে আপোনাৰ বায়োডাইভাৰ্সিটিৰ কাৰণে ঠিক আছে বম্বে নেচাৰেল হিষ্ট্ৰী সোসাইটি তাৰপিছত ওয়াৰ্ল্ড ওয়াইল্ড লাইফ ফান্ড ফৰ নেচাৰ এইটো কি হয় এইটো সেম আপোনাৰ এটা ইম্পৰ্টেন্ট বডি হয় ঠিক আছে এনভায়ৰনমেন্টাল কাৰণে কাম কৰে ঠিক আছে লিভিং প্লেনেট ৰিপৰ্ট আৰ্থ আৱাৰ এখিনি ৰিপৰ্ট কি কৰে পাবলিশ কৰে ঠিক আছে তাৰপিছত এইটো এটা বডি হয় আপোনাৰ গভৰ্নমেন্ট অফ ইণ্ডিয়াৰ there is enforcement through wildlife crime control bureau যদি আপুনি কিবা ক্ৰাইম কৰে তেতিয়া হলে এই বডিটোৱে কি কৰিব যেনেকৈ আপোনাৰ টেৰৰিজমৰ কাম কৰিলে কোনে ইনভেষ্টিগেশন কৰে এনআইএ ঠিক আছে নেশ্যনেল ইনভেষ্টিগেশন এজেন্সি আপুনি কৰাপশন কৰিলে কি কৰে সিবিআই ঠিক আছে ঠিক তেনেদৰে আপুনি ওয়াইল্ডলাইফ ক্ৰাইম কৰিলে এইটো বডিয়ে আপোনাক কি কৰিব কেছটো হ্যান্ডেল কৰিব ঠিক আছে এনফোর্সমেন্ট থ্ৰু ওয়াইল্ডলাইফ ক্ৰাইম কন্ট্ৰোল ব্যুৰো আৰু এইটো 2007 ত ফৰ্মেশন কৰা হৈছিল ঠিক আছে আৰু এইটোৰ আপোনাৰ অপাৰেশন ক্লিন আউট এইবিলাক কি হৈছিল আপোনাৰ 5 ৰিজনাল অফিচ আছে এক্ৰছ ইণ্ডিয়া নেক্সট আপোনাৰ এনিমেল ওয়েলফেয়াৰ বোৰ্ড অফ ইণ্ডিয়া ঠিক আছে এইটো এটা স্ট্যাটুটৰি লৰ দ্বাৰা এইটো বনোৱা হৈছিল এডভাইজাৰী বডি আপোনাৰ এই যেটো প্ৰিভেনশন অফ ক্ৰুয়েলিটি এনিমেল এক্ট যেটো আমি এইটো এনিমেলক কি কৰা হয় যেতিয়া মহ যুঁজ আছে তাত কি হয় প্ৰিভেন্ট ক্ৰুয়েলিটি হৈ যায় ঠিক আছে তো সেইবিলাকৰ কাৰণে কি কৰা হৈছিল এইটো বনোৱা হৈছিল ঠিক আছে আৰু ই কি কৰে গভৰ্নমেন্টক এডভাইস কৰে অন এনিমেল ওয়েলফেয়াৰ লজ এনিমেলৰ কাৰণে কেনেকৈ ওয়েলফেয়াৰ ল প্ৰমোট ওয়েলফেয়াৰ সুপাৰভিজন অফ ওয়েলফেয়াৰ অৰ্গানাইজেশন এই সকলোবোৰৰ কাৰণে কি কৰে গভৰ্নমেন্টক সাজেশন দিয়ে ঠিক আছে তো দ্য ফৰেন ট্ৰেড ডেভেলপমেন্ট ৰেগুলেশন এক্ট 1992 এম্পাৱাৰ দ্য গভৰ্নমেন্ট টু ৰেগুলেট ওয়াইল্ড লাইফ স্পেচিমেন ট্ৰেড ঠিক আছে তো আমি বাহিৰৰ দেশত কোনো বস্তুবিলাক এক্সপোর্ট ইম্পোর্ট কৰিব নোৱাৰো যিবিলাক ওয়াইল্ড লাইফ আছে আমাৰ ঠিক আছে তো ইয়াত গৈ আমাৰ এই ওয়াইল্ড লাইফ কনজাৰভেশ্যন চেপ্টাৰটো শেষ হয় আপোনালোকক নোটস প্ৰভাইড কৰিম আপোনালোকে আমাৰ গ্ৰুপৰ সৈতে যোগাযোগ কৰক ঠিক আছে যেটো আমাৰ ডেসক্ৰিপচনত লিংক আছে তাত আপোনালোকে ক্লিক কৰি আমাৰ গ্ৰুপত জয়েন হ'ব পাৰে ফৰ পিডিএফ নোটস এণ্ড আপডেটস থ্যাংক ইউ এভৰিৱান